সঞ্চিতভাৱে এটাৰ পিছত আন এটা দুঃসংবাদ আহি আছে মণিপুৰৰ পৰা, কিয়নো মণিপুৰৰ যি ভয়ংকৰ ভূমিস্খলন হৈছিলে, সেই ভূমিস্খলনত মৰিগাঁও জিলাৰ পৰা যথেষ্ট সংখ্যক যুৱকে তাত কৰ্মসূত্ৰে নিয়োজিত হৈ আছিলে আৰু যি তাত ৰেলপথ নিৰ্মাণৰ কাম হৈ আছিলে তাত মৰিগাঁও জিলাৰ 23 যুৱক তাত কৰ্মৰত আছিলে। আৰু এই মুহূৰ্তত মই এটা নতুন তথ্য দিব ওলাইছোঁ যে অকল লাহৰিখাট সমষ্টি নহয়, জাগীয়ত সমষ্টিৰ পৰা ইয়াৰ পৰা যুৱক গৈছিলে তাত কৰ্মসূত্ৰে। আৰু জাগীয়ত সমষ্টিৰ অন্তৰ্গত ভঁৰালটোপৰ উপেন্দ্ৰ কোঁৱৰ নামৰ এজন যুৱকৰ ইতিমধ্যে মৃত্যু হোৱাৰ খবৰ আহিছে। তাত যিজন লোক আছে তেখেতে চিনাক্ত কৰিছে, এজন আচলতে উপেন্দ্ৰ কোঁৱৰ, ভঁৰালটোপৰ ঘৰাৰুৱা জাগীয়ত সমষ্টিৰ অন্তৰ্গত। আৰু মই এই মুহূৰ্তত এই উপেন্দ্ৰ কোঁৱৰৰ বাসগৃহত উপস্থিত আছোঁ। এক জৰাজীৰ্ণ ঘৰ আচলতে, যি দৰিদ্ৰ পৰিয়ালৰ এজন যুৱক আৰু যি কামৰ সন্ধানত ওলাই গৈছিলে মণিপুৰলৈ উপাৰ্জনৰ উদ্দেশ্যে, কিন্তু এতিয়া সেই উপেন্দ্ৰ কোঁৱৰৰ মৃত্যু হোৱাৰ খবৰ আহিছে আৰু উপেন্দ্ৰ কোঁৱৰৰ বাসগৃহত এতিয়া এনেদৰে কান্দোনৰ ৰোল উঠিছে। কি আচলতে লাহৰিঘাটৰ সমষ্টিৰ অন্তৰ্গত যি কুকতলি কান্দোনৰ ৰোল, আনহাতে এতিয়া শেহতীয়াভাৱে যি তথ্য আহিছে উপেন্দ্ৰ কোঁৱৰৰ বাসগৃহৰ দেখাইছোঁ। এয়া তেখেতৰ বায়েক তেখেতৰ পৰিয়ালবৰ্গ এনেদৰে কান্দোনত ভাঙি পৰিছে। আচলতে কান্দোনৰ ৰোল এতিয়া মৰিগাঁও জিলাত, কাৰণ মণিপুৰত যি কৰ্মসূত্ৰে যি ওলাই গৈছিলে মৰিগাঁৱৰ পৰা একে সমনীয়া আটাইকেইজন যুৱক ওলাই গৈছিলে কৰ্মসূত্ৰে, কিন্তু সেই আচলতে কোনো কল্পনা কৰা নাছিল যে এনেদৰে এটা দুঃসংবাদ আহিব মৰিগাঁৱৰ এই অঞ্চললৈ। কাৰণ কিয়নো কামৰ সূত্ৰে যিহেতু ওলাই গৈছিলে, কৰ্মসংস্থাপনৰ উদ্দেশ্যে ওলাই গৈছিলে, কিন্তু এনেকুৱা এটা সংবাদ আহিব বুলি আচলতে কোনো কল্পনা কৰা নাছিলে। এনেকুৱা জৰাজীৰ্ণ ঘৰ, আচলতে জৰাজীৰ্ণ এটা বাসগৃহৰ উপেন্দ্ৰ কোঁৱৰৰ ঘৰ আৰু কৰ্মসূত্ৰে ওলাই গৈছিলে। আৰু যিহেতুকে ইয়াত আচলতে বানপানীয়ে প্ৰতি বছৰে জুৰুলা কৰে, বানপানীৰ মাজত যিহেতু কৰ্মহীন হৈ পৰিছিল উপেন্দ্ৰ কোঁৱৰ, আৰু সেই উপেন্দ্ৰ কোঁৱৰে এই উপাৰ্জনৰ উদ্দেশ্যে আচলতে উপাৰ্জনে যদি চাই আপোনালোকে ঘৰৰ ওচৰতে এনেদৰে বানপানী, আৰু যিহেতু বানপানীয়ে এই অঞ্চল জুৰুলা কৰে, সেই বানপানী কৰ্মহীন হৈ পৰাৰ বাবে আচলতে কৰ্মসন্থান ওলাই গৈছিল মণিপুৰলৈ দুটকামান উপাৰ্জন কৰি ঘৰখন চলাবলৈ, পৰিয়ালটো পোহপাল দিবলৈ। ভবা নাছিল যে এনেকুৱা এটা ঘটনা আচলতে সংঘটিত হ'ব, এক মৰ্মান্তিক ঘটনা, এক শোকাকুল পৰিৱেশ, এক বুজাব নোৱাৰা পৰিৱেশ। কি ক'ব, আচলতে ক'বলৈ আচলতে ভাষা নাই। আমাৰ স্থানীয় এজন লোক আছে, দাদা কি ক'ব, আচলতে যুৱকজন কেতিয়া গৈছিলে? নিজৰ ভাইটি হয়, গতিকে উপেন্দ্ৰ কোঁৱৰ তেখেতক যিটো নেকি আজি মৃত বুলি আমি জানিব পাৰিছোঁ, সেই মৃত বুলি জানিব পৰাত তেখেতৰ মৃতদেহটো যে আমাৰ ঘৰত আমাৰ গৃহত আনি দিয়ে, আমি চৰকাৰ আৰু লগতে CM ছাৰ অনুৰোধ জনাইছোঁ, হিমন্ত বিশ্ব শৰ্মা ছাৰলৈ, আমাৰ সকলোকে, আমি দলীয় কৰ্মী হিচাপে আমি সকলোকে অনুৰোধ জনাইছোঁ, আমি এই জৰাজীৰ্ণ আমাৰ যি ঘৰ এতিয়া অৱস্থা নোহোৱা ঘৰখনলৈ যাতে আমাৰ মৃতদেহটো অতি সোনকালে আনি দিয়ে, আমাৰ উপকৃত কৰে, তাকে আমি প্ৰাৰ্থনাও জনাইছোঁ। আমাৰ বুধবাৰ, আমাৰ এতিয়া তেখেতে যোৱা 20-25 দিনমান হৈছে, আৰু গতিকে তেখেতেও সময়তো হৈ থকা অৱস্থাত যি ভূমিস্খলন হোৱাত আমি বুধবাৰ আমাৰ 10টা বজালৈ আমাৰ তেখেতৰ বাইদেউ আছে ঘৰতে, বাইদেউৰ লগতো কথা পাতিছে, তেখেতৰ পৰিবাৰ বৰ্তমান আছে, পৰিবাৰৰ লগতো কথা পাতিছে স্পষ্টভাৱে, তাৰপিছতে 1টা বজামানতেই ঘটনাটো হোৱা বুলি আমি জানিব পাৰিছোঁ। কোন কোন আছে তেখেত পৰিয়ালৰ একমাত্ৰ সন্তান আছিল, তে ভাইটিয়ে আছিলে, ধৰি লওক খোৱা একমাত্ৰ, মই ক'ব নোৱাৰিছোঁ, সকলো আচলতে শোকত ভাগি পৰিছে, কিয়নো এক আচলতে কোনো আচলতে কল্পনা কৰা নাছিল যে এনেকুৱা এটা ঘটনা আচলতে সংঘটিত হ'ব পাৰে, কোনো আচলতে কল্পনা কৰা নাছিলে, এক শোকাকুল পৰিৱেশ এতিয়া বিৰাজ কৰিছে, কিয়নো উপেন্দ্ৰ কোঁৱৰ আচলতে কৰ্মৰ সন্ধানত ওলাই গৈছিলে। আৰু এই মুহূৰ্তত মই তেখেতৰ যি তেখেতৰ পিতৃ আছে, মই পিতৃৰ ওচৰলৈ ল'ৰাটো 23 তাৰিখে গৈছিলোঁ, 23 তাৰিখটো মই কিন্তু ভুল হৈ গৈছিলোঁ।
তেখেতৰ পিতৃ শোকত ভাগি পৰিছে। আচলতে তেখেতৰ বায়েক তেখেতৰ মাতৃ আচলতে এনেদৰে শোকত ভাগি পৰিছে। আচলতে কোনো আচলতে কল্পনা কৰা নাছিল যে এই উপেন্দ্ৰ যি এই বাসগৃহৰ পৰা ওলাই গৈছিলে ঘৰৰ কাৰণে উপাৰ্জনৰ উদ্দেশ্যে, কাৰণ যিহেতুকে অতি দৰিদ্ৰ বলিয়া আছিল উপেন্দ্ৰ আৰু এই উপাৰ্জনৰ উদ্দেশ্যে তেখেতে মণিপুৰলৈ ওলাই গৈছিলে। আৰু যি সেই ভয়ংকৰ ভূমিস্খলনত তেখেতৰ ইতিমধ্যে মৃত্যু হোৱা খবৰ আহিছে। আৰু মৃত্যুৰ খবৰৰ পিছতে এনেদৰে শোকত ভাগি পৰিছে পৰিয়ালৰ সকলো সদস্য।